মহিলা সবলীকৰণৰ এক অনন্য উদাহৰণ উত্তৰ প্ৰদেশৰ কাছগঞ্জ জিলাৰ সোহাবৰ সদৰৰ খেৰা গাঁৱৰ বাসিন্দা বৃদ্ধা শিলাদেৱী। বিবাহ পাশত আবদ্ধ হোৱাৰ এবছৰৰ পাছতেই মৃত্যু হৈছিল স্বামীৰ। স্বামীৰ বিয়োগৰ পাছত কাৰোৰে বুজা হ'ব নিবিচাৰিলে শিলাদেৱীয়ে। বৰ্তমান 62 বছৰত ভৰি থোৱা শিলাদেৱীয়ে চাইকেল চলাই মানুহৰ ঘৰে ঘৰে গৈ বিক্ৰী কৰি গ'ল গাখীৰ। বিগত 22টা বছৰে এনেদৰে চাইকেলেৰে গাঁৱে গাঁৱে গৈ গাখীৰ বিক্ৰী কৰি পোৱা উপাৰ্জনেৰে কৰি গ'ল জীৱন নিৰ্বাহ। 60ৰ দেউনা পাৰ হোৱা বৃদ্ধা মহিলাগৰাকীয়ে বৰ্তমান এই বয়সতো চলি আছে আত্মনিৰ্ভৰশীল হৈ। কেতিয়াও কাৰো ওচৰত সহায়ৰ বাবে হাত নপতা সকলোৰে মৰমৰ শিলাদেৱী গাঁওখনত পৰিচিত শিলা বুৱা নামেৰে। 1980 চনত বিবাহ পাশত আবদ্ধ হৈছিল শিলাদেৱী। কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাস, বিবাহৰ এবছৰৰ পাছতেই স্বামী হৰা হয় শিলা বুৱা, যাৰ ফলস্বৰূপে যেন ঘোৰ অন্ধকাৰ নামি আহে শিলাদেৱীৰ জীৱনলৈ। স্বামীৰ মৃত্যুৰ পিছত নিজৰ পিতৃগৃহলৈ উভতি যায় মহিলাগৰাকীয়ে। নিজেই নিজৰ ভৰিত থিয় হোৱাৰ মানসেৰে পিতৃৰ 4 বিঘা খেতি মাটিত শিলাদেৱীয়ে আৰম্ভ কৰে খেতি কৰিবলৈ। और अपना काम किया, अपनी मेहनत से अपना खाया। লাহে লাহে শিলাদেৱীৰ জীৱনত সুখৰ ৰেঙনিয়ে দেখা দিয়াৰ সময়তে ইহলীলা সম্বৰণ কৰে শিলাৰ পিতৃ মাতৃয়েও। কিন্তু ইয়াৰ পিছতো নিজৰ সবল উদ্দেশ্যত ব্ৰতী থাকিল শিলাদেৱী। জীৱিকা নিৰ্বাহৰ বাবে শিলাদেৱীয়ে 2টাকৈ মহ ক্ৰয় কৰে আৰু গাঁৱৰ লগতে সমীপৰ অঞ্চলসমূহত মহৰ গাখীৰ বিক্ৰী কৰিবলৈ আৰম্ভ কৰে। লগতে গাঁৱৰ পৰা চহৰলৈকে চাইকেল চলাই গৈ গাখীৰ বিক্ৰী কৰিবলৈ আৰম্ভ কৰে মহিলাগৰাকীয়ে। और 4 বজে উঠ কে আপনা ঘৰ কা কাম ধাম দেখ কে আপনে পয়ো কো চারা ডালতে হ্যাঁ আর চারো কা পয়ো কা দুধ নিকালতে হ্যাঁ আর দুধ নিকাল কর রখ কে আর ফির হাম আপনা বাহার সে দুধ খরিদ কে লাতে হ্যাঁ আর দুধ লেকর ফির হাম যাতে হ্যাঁ সাইকেল সে লগভগ কম সে কম 50-60 গ্রাহক হোঙ্গে হমারে আর বচতা হ্যায় ও ডেরি পে দে দেতে হ্যাঁ 4 বজে সে উঠ কর আর 1 বজ যাতা হ্যায় হমারে লিয়ে 1 বজে ঘর বাপস লৌটতে হ্যাঁ और फिर 5 বজে शाम को चले जाते हैं। अपने आप बनाते हैं खाना और खाना बनाकर 4 বজে खाना खाते हैं। 4 বজে 3:30 বজে उसके बाद शाम को लौटते हैं हम 7 বজে। विगत 22 বছৰে গাখীৰ বিক্ৰীৰ কামত ব্ৰতী আছে শিলাদেৱী। অতি কঠিনতাৰে দিনটো পাৰ কৰে তেওঁ। আজি 62 বছৰ বয়স এগৰাকী মহিলাৰ। কিন্তু এতিয়াও দৈনিক পরিশ্রম করার বাবে সাহস আর আত্মবিশ্বাস আছে শিলাদেৱীৰ। কেবল মানুহৰ ঘরে ঘরেই নহয়, বজার আর দোকানতো গাখীৰ যোগান ধরে শিলাদেৱীয়ে। কুছ তো নগদ দেতে হ্যাঁ আর কুছ মহিনে পে দেতে হ্যাঁ মহিনে পে দেতে হ্যাঁ আর ভেসো বালো কো তো হাম পহলে সে অ্যাডভান্স দেতে হ্যাঁ। মহিলা সবলীকরণের এক জীবন্ত উদাহরণ শিলাদেৱী। ঠাণ্ডা গৰম সকলো সময়তে প্ৰতিদিনে পুৱা 4 বজাতেই শোৱা পাতি এৰে শিলাদেৱীয়ে। তেওঁ চাইকেলত গাখীৰ কঢ়িওৱা ডাঙৰ বাচন ওলমাই সমীপৰ অম্বাপুৰ চহৰলৈ গৈ গাখীৰ যোগান ধৰে গ্ৰাহকক। দুপৰীয়া 2 বজাত পুনৰ ঘৰলৈ উভতি আহি তেওঁ নিজৰ বাবে আহাৰ বনায়। তাৰ পাছত তেওঁ আবেলি 4 বজাত গাঁৱলৈ গৈ গাখীৰ ক্ৰয় কৰে আৰু সন্ধিয়া 7 বজাত পুনৰ নিজৰ ঘৰলৈ উভতে। মহক পশুখাদ্য যোগানৰ পৰা আৰম্ভ কৰি মহৰ গাখীৰ খীৰোৱালৈকে সকলো কাম তেওঁ নিজেই কৰে। পেঞ্চনবি কাট গৈ হে আৰু যো 5 লাখ কা কাৰ্ড মিল বনতা হে বো ভি আমাৰা নেহি বনা হে স্বাস্থ্য বিভাগ কা আৰু 2000 ৰুপয়ে যো আ ৰহে থে খেতি কিসানী কে বো ভি নেহি আ ৰহে আমাৰা কোই হে নেহি হাম যা কে চাইকেল সে দুধ বাঁটতে হে। যোগী চৰকাৰ সে আমাৰা নিবেদন হে কি আমাৰা সহযোগ কৰে। স্বামী আৰু পিতৃ মাতৃৰ মৃত্যুৰ পাছতো কোনো লোকৰ সহায় বিচৰা নাছিল শিলাদেৱীয়ে। নিজৰ পৰিশ্ৰমেৰে তেওঁ নিজৰ ভৰিত থিয় হ'বলৈ সক্ষম হয়। এই কাম কৰি খুবেই গৌৰৱান্বিত শিলাদেৱী। মহিলা সবলীকৰণৰ লগতে সমাজৰ বাবে এক অনুপ্ৰেৰণাৰ উৎস হৈ পৰিছে এই বৃদ্ধা আইতা। ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ আৰু জিলা দণ্ডাধীশগৰাকীক চৰকাৰী আঁচনিৰ জৰিয়তে সুবিধা প্ৰদানৰ বাবে আহ্বান জনাইছে এই বৃদ্ধা আইতা শিলা বুৱাই। নেশ্যনেল ডেস্ক ৰিপৰ্ট, ইটিভি ভাৰত অসম। এনেধৰণৰ অধিক ভিডিঅ'ৰ বাবে ডাউনলোড কৰক ইটিভি ভাৰত।